নমস্কাৰ মই উৎপল এবাৰ জ্বলিছে মণিপুৰ 5 দিনৰ বাবে ৰাজ্যজুৰি ইন্টাৰনেট কৰ্তন কৰিছে মণিপুৰ চৰকাৰে দুমাহৰ বাবে বলবৎ কৰা হৈছে 144 ধাৰা সমান্তৰালভাৱে ৰাজ্যজুৰি সৃষ্টি হৈছে অবৰ্ণনীয় পৰিস্থিতি কি হৈছে মণিপুৰত হবিখেক লৈ আগবঢ়াইছো দি ক্ৰছ কাৰেণ্ট টেক পাঁচ দিনৰ বাবে ইন্টাৰনেট কৰ্তন মণিপুৰত ৰাজ্যখনত সূচনা হোৱা ব্যাপক প্ৰতিবাদ আৰু হিংসাত্মক কাৰ্যকলাপ ৰুধিবলৈ ইন্টাৰনেট কৰ্তনৰ আশ্ৰয় মণিপুৰ চৰকাৰৰ মণিপুৰৰ বিষ্ণুপুৰ জিলাত প্ৰতিবাদকাৰীয়ে এখন বাহন জ্বলাই দিয়াৰ পাছতেই ইন্টাৰনেট কৰ্তন ঘোষণা কৰে মণিপুৰ চৰকাৰে সমান্তৰালভাৱে চুৰা চন্দ্ৰপুৰ আৰু বিষ্ণুপুৰ জিলাত দুমাহৰ বাবে জাৰি কৰা হয় 144 ধাৰা এখন আইনৰ বাবে বিগত সপ্তাহৰ পৰা জ্বলি উঠিছে মণিপুৰ মণিপুৰৰ অল ট্ৰাইবেল ষ্টুডেন্টছ ইউনিয়নকে ধৰি অন্যান্য সংগঠনে ৰাজ্যখনৰ বাবে অধিক স্বায়ত্তশাসন বিচাৰি দাবী তুলি আহিছে সেই অনুসৰি চলিত মণিপুৰ বিধানসভাত হিল এৰিয়াছ কমিটিয়ে অনুমোদন জনোৱা মণিপুৰ হিল এৰিয়াছ অটোনমাস ডিষ্ট্ৰিক্ট কাউন্সিলছ এমেন্ডমেন্ট বিল 2021 উত্থাপনৰ দাবী তুলিছিল মণিপুৰৰ দল সংগঠনে এই বিধেয়কখনে ৰাজ্যখনৰ জনজাতীয় লোকক অধিক স্বায়ত্তশাসন প্ৰদান কৰিব বুলি মণিপুৰৰ দল সংগঠনে দাবী কৰি আহিছে এই বিধেয়কখনে বিধানসভাত উত্থাপনৰ দাবীত মণিপুৰত সূচনা হয় আন্দোলনৰ যিয়ে শেহতীয়াকৈ ধাৰণ কৰে হিংসাত্মক আৰু সৰ্বাত্মক ৰূপ মণিপুৰৰ দল সংগঠনৰ এই দাবীৰ মাজতেই এন বীৰেন সিং নেতৃত্বাধীন মণিপুৰৰ বিজেপি চৰকাৰে মঙ্গলবাৰে বিধানসভাত উত্থাপন কৰে মণিপুৰ হিল এৰিয়াৰ জিলা পৰিষদ 6 এণ্ড 7 এমেন্ডমেন্ট বিল প্ৰতিবাদী দল সংগঠনৰ অভিযোগ এই আইনৰ বিধেয়কৰ লগত সম্পৰ্ক নাই মণিপুৰৰ জনতাৰ দাবী ইয়াৰ পাছতে মণিপুৰৰ জনজাতীয় প্ৰধান অঞ্চলসমূহত অনিৰ্দিষ্টকালীন সৰ্বাত্মক বন্ধ ঘোষণা কৰে অল ট্ৰাইবেল ষ্টুডেন্টছ ইউনিয়নে মণিপুৰত বিৰাজ কৰা এই পৰিস্থিতিৰ মাজতে শনিবাৰে ইম্ফলত বিশাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে অল ট্ৰাইবেল ষ্টুডেন্টছ ইউনিয়নে ৰাজপথ অৱৰোধ কৰি অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰে সংগঠনটোৱে এই প্ৰতিবাদৰ এটা ৰেলীক বাধা দিবলৈ যাওঁতে প্ৰতিবাদকাৰীয়ে সংঘৰ্ষৰ সূচনা আৰক্ষীৰ পৰিণতিত 30 জন ছাত্ৰ প্ৰতিবাদকাৰী সহ আহত হয় আৰক্ষী ইয়াৰ মাজতে প্ৰতিবাদস্থলীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 5 জন ছাত্ৰ নেতাক লক্ষণীয়ভাৱে আৰক্ষীয়ে 15 দিনৰ জিম্মালৈ প্ৰেৰণ কৰে গ্ৰেপ্তাৰ কৰা ছাত্ৰ নেতাকেইজনক আৰু ইয়াৰ পাছতে 5 ছাত্ৰ নেতাক মুক্তি দিয়াৰ দাবীত মণিপুৰত সূচনা হয় ব্যাপক আন্দোলনৰ সূচনা হয় হিংসাত্মক পৰিস্থিতিৰ এনে পৰিস্থিতিৰ মাজতে 3-4 জনীয়া প্ৰতিবাদকাৰীৰ এটা দলে শনিবাৰে অগ্নি সংযোগ কৰে এখন বাহনত আৰু পৰিস্থিতিৰ এনেদৰে সূচনীয় হৈ পৰাৰ সময়তে মণিপুৰ চৰকাৰে ৰাজ্যখনত 5 দিনৰ বাবে কৰ্তন কৰে ইন্টাৰনেট সেৱা